মাহে বন্ধ হৈ থকা বিভিন্ন ধৰ্মীয় উপাসনাস্থলী শপিং মল ৰেষ্টুৰা হোটেল আদিৰে পৰা পুনৰ খুলিবলৈ আৰম্ভ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো আৰম্ভ হৈছে পূজা অৰ্চনা অসমৰ কৃষি খণ্ডক নতুন চালিকা শক্তিৰে আত্মনিৰ্ভৰশীল কৰাৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ আঁচনি কোভিড 19ত আক্রান্ত লোকৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি আজি নতুনকৈ 95 জন লোক এই ৰোগত আক্রান্ত কৰোনা প্ৰতিৰোধৰ বাবে বিশ্বব্যাপী গৱেষণা অব্যাহত ভাৰতত মানৱ শৰীৰৰ পৰীক্ষা আৰম্ভ ইতিবাচক সফলতা লাভ কৰাৰ বাতৰি আৰু তিনিচুকীয়া জিলাৰ বাছজান তৈলখণ্ডৰ বিষাক্ত তেল আৰু গেছ নিৰ্গমন প্ৰতিৰোধ কৰিবলৈ ছিংগাপুৰৰ পৰা বিশেষজ্ঞৰ দল ঘটনাস্থলীত উপস্থিত নমস্কাৰ সন্ধিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই ভনিতা এতিয়া বিতং বাতৰি কোভিড 19ৰ সংক্ৰমণৰ ফলত যোৱা আঢ়ৈ মাহে বন্ধ হৈ থকা বিভিন্ন ধৰ্মীয় অনুষ্ঠান শ্বপিং মল ৰেষ্টুৰা হোটেল আদি আজিৰে পৰা বিভিন্ন ৰাজ্যত পুনৰ খুলিবলৈ আৰম্ভ কৰিছে এই অনুষ্ঠান প্ৰতিষ্ঠানসমূহে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰা নিৰ্দেশনাসমূহ কঠোৰভাৱে পালন কৰিব লাগিব আৰু সামাজিক দূৰত্ব বজাই ৰখাটো নিশ্চিত কৰিব লাগিব কিছুমান ৰাজ্যত উল্লেখযোগ্য ধৰ্মীয় অনুষ্ঠানসমূহ আজি মুকলি কৰা নহ'ব চৰকাৰে জাৰি কৰা নিৰ্দেশনা অনুসৰি ৰেষ্টুৰাসমূহত 50%তকৈ বেছি মানুহ বহিব পৰা নহ'ব আৰু ঘৰলৈ নি খাব পৰা ব্যৱস্থাক অগ্ৰাধিকাৰ দিয়া হ'ব আনহাতে ভাৰত চৰকাৰৰ প্ৰত্নতাত্বিক বিভাগৰ অধীনস্থ 820টা কেন্দ্ৰীয়ভাৱে সংৰক্ষিত কীৰ্তিস্তম্ভ পুনৰ মুকলি কৰাৰ বাবে কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰণালয়ে অনুমোদন জনাইছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় আৰু স্বাস্থ্য মন্ত্ৰণালয়ে জাৰি কৰা নিৰ্দেশসমূহ এইসমূহ অনুষ্ঠানত কঠোৰভাৱে মানি চলিব লাগিব দেশত 1 জুনৰ পৰা বাহাল থকা আনলক 1 উন্নীত হ'ল আন এক পৰ্যায়লৈ আজিৰে পৰা জনসাধাৰণৰ বাবে মুকলি কৰি দিয়া হৈছে বিভিন্ন শ্বপিং মল ৰেষ্টুৰা আৰু উপাসনাস্থলীসমূহ চাওঁ আহক এই সংক্ৰান্তত আমাৰ এক প্ৰতিবেদন আজিৰে পৰা অসমৰ লগতে দেশৰ বহুকেইখন ৰাজ্যত পুনৰ খোলা হ'ল শ্বপিং মল হোটেল ৰেষ্টুৰা আৰু উপাসনাস্থলীসমূহ চৰকাৰৰ নিৰ্দেশনাৱলী অনুসৰি অনুষ্ঠান প্ৰতিষ্ঠানসমূহত দেখা গ'ল সামাজিক দূৰত্ব আৰু চাফ চিকুণতা বৰ্তাই ৰখাৰ দৃশ্য কৰোনা মহামাৰীৰ ফলত স্তব্ধ হৈ পৰা ৰাজ্যখনে আজিৰ পৰা যেন এক গতি লাভ কৰিছে সম্পূৰ্ণ 75টা দিনৰ বন্ধৰ অন্তত গৃহ মন্ত্ৰণালয়ে নিৰ্ধাৰিত কৰি দিয়া সকলোখিনি নীতি নিয়ম সুচাৰুৰূপে পালন কৰি আজিৰে পৰা শ্বপিং মল উপাসনাগৃহ হোটেল ৰেষ্টুৰেণ্ট ইত্যাদিসমূহ জনসাধাৰণৰ বাবে খোলা ৰাখিছে ইয়াৰ পূৰ্বে এই ঠাইখিনি ভালদৰে ভিতৰে বাহিৰে চেনিটাইজ কৰি সম্পূৰ্ণ হাইজিন মেইনটেইন কৰা বুলিও আমি জানিব পাৰিছোঁ গুৱাহাটীৰ কামাখ্যা মন্দিৰৰ বাহিৰে ৰাজ্যৰ প্ৰায় সকলোবোৰ ধৰ্মীয় অনুষ্ঠানত আজি ভক্তৰ বাবে মুকলি কৰি দিয়া হৈছে অৱশ্যে ভক্তসকলে কেতবোৰ নীতি নিয়মেৰেহে পূজা অৰ্চনা কৰিব লাগিব কিন্তু আজি একদম আপোনাৰ একদম ৰাজহুৱাভাৱে আমি মানে মন্দিৰৰ দৰ্জাবিলাক খুলি দিছোঁ গতিকে চৰকাৰৰ যিটো হেৰি নীতি নিয়ম সেই চৰকাৰৰ নীতি নিয়মবিলাক আমি পালন কৰি ইতিমধ্যে আমি হেণ্ড চেনিটাইজাৰৰ আমি ব্যৱস্থা কৰিছোঁ লগতে আমি বহিৰ মানে তেওঁলোকৰ নাম এড্ৰেছ ফোন নম্বৰ আদি ৰখাৰ কাৰণে আমি তাত আমাৰ মন্দিৰৰ ফালৰ পৰা থকা যি হোমগাৰ্ড সেই হোমগাৰ্ড তাত এপ্লাই কৰিছোঁ তেওঁলোকে তাত এণ্ট্ৰি কৰি আছে আৰু এজন এজনকৈ আমি মন্দিৰত যাত্ৰী সোমোৱাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ সেইদৰে হোটেল ৰেষ্টুৰেণ্টসমূহো সকলো নীতি নিয়ম মানি আজিৰে পৰা গ্ৰাহকৰ বাবে মুকলি কৰি দিয়া হৈছে থলুৱা খাদ্য সম্ভাৰৰ লেখত ল'বলগীয়া বিপণী ভূত জলকীয়াৰ স্বত্বাধিকাৰী অঞ্জলি বৰাই দূৰদৰ্শনৰ সৈতে হোৱা এক সাক্ষাৎকাৰত এনেদৰে কয় প্ৰথমে চৰকাৰক ধন্যবাদ জনাইছোঁ যিহেতু ৰেষ্টুৰেণ্টবিলাক আজিৰ পৰা আমাৰ খুলিবলৈ দিছে গতিকে আমি কোভিড 19ৰ লগতে আমি থাকিব লাগিব কোভিড 19 কেতিয়া শেষ হ'ব আমি নাজানো কিন্তু আমাৰ জীৱন আৰু জীৱিকাৰ মাজত আমাৰ বহুত এটা আমি নিজে অন্তৰ্দণ্ডত ভুগি আছোঁ আমি জীয়াই থাকিব লাগিব আমি জীৱিকাও কৰিব জীৱিকা নকৰিলে আমি জীয়াই থাকিবলৈ আমাৰ দিগদাৰী কমল বৰা আৰু পমী শইকীয়া ৰিপৰ্ট ডিডি অসম গুৱাহাটী কৰোনা ভাইৰাছৰ সংক্ৰমণ তথা আতংকৰ বাবে যোৱা আঢ়ৈ মাহে বন্ধ হৈ থকা শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত আজিৰে পৰা আৰম্ভ হৈছে পূজা অৰ্চনা চৰকাৰে জাৰি কৰা নীতি নিয়ম অনুসৰি শিৱদৌলৰ দুৱাৰ আজি পুৱা 8 বজাত ভক্তৰ বাবে মুকলি কৰি দিয়া হয় দৌল চৌহেদত প্ৰৱেশ কৰা প্ৰতিজন লোকৰ বাবে থাৰ্মেল স্কেনাৰ হাত ধোৱা আৰু মাস্ক পিন্ধা বাধ্যতামূলক কৰাৰ লগতে কিছু সময়ৰ মূৰে মূৰে মন্দিৰ চৌহদ চেনিটাইজ কৰি থকা হৈছে
ইয়ার উপরেও দৌলত পূজা আগবাবলে অহা সকলো লোকর নাম আর যোগাযোগ নম্বর সংরক্ষিত করে রখা হয়েছে। দৰং জিলাতো আজিৰে পৰা বিভিন্ন মঠ মন্দিৰ খোলা পৰিলক্ষিত হৈছে। জিলাখনৰ ঐতিহাসিক খতৰা সত্ৰত সামাজিক দূৰত্ব মানি আৰু মাস্ক পৰিধান কৰি আজি ভক্তসকলে নাম প্ৰসংগ আৰম্ভ কৰে। চৰকাৰী নিয়ম নীতি অনুসৰি অন্যান্য মন্দিৰসমূহৰ লগতে মঙলদৈ চহৰৰ শিৱ মন্দিৰ, নৱগ্ৰহ মন্দিৰ আৰু সনাতন ধৰ্মসভা আদিও খোলা পৰিলক্ষিত হয়। কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত দৌল গোবিন্দ মন্দিৰ, দীৰ্ঘেশ্বৰী, দীপ্তেশ্বৰী আৰু হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত আজি পুৱাৰে পৰা মাংগলিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। গোৱালপাৰাতো শলমাৰীত থকা শ্ৰী শ্ৰী মা শ্যামকালী মন্দিৰ আজি পুনৰ মুকলি কৰি পূজা পাতল আৰম্ভ কৰা হৈছে। সকলো মন্দিৰ, মছজিদ, গীৰ্জাগৃহ আদি পৰিচালনা সমিতিসমূহে ভক্তিপ্ৰাণ ৰাইজক চৰকাৰী নীতি নিৰ্দেশনা মানি চলিবলৈ অনুৰোধ জনাইছে। অসমৰ কৃষিখণ্ডক নতুন চালিকা শক্তিৰে আত্মনিৰ্ভৰশীল কৰাৰ বাবে ৰাজ্য চৰকাৰে বিশেষ আঁচনি হাতত লৈছে। আজি গুৱাহাটী কৃষি সঞ্চালকালয় চৌহদত বিভিন্ন আঁচনিৰ বিষয়ে পৰ্যালোচনা কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এইদৰে কয়। সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্যখনৰ কৃষি উৎপাদন সামৰ্থ্য বৃদ্ধি কৰাৰ লগতে এই সামগ্ৰীসমূহ ৰপ্তানি কৰাৰ ওপৰত বিশেষ প্ৰাধান্য দিয়া হৈছে। ৰাজ্যখনৰ ৰপ্তানিক উৎসাহিত কৰিবলৈ 100টা নতুন ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী স্থাপন কৰা হ'ব। দ্ৰুত শস্য উৎপাদনৰ কাৰণে প্ৰতিটো বিধানসভা সমষ্টিতে 1টাকৈ কম্বাইণ্ড হাৰ্ভেষ্টিং মেচিন দিয়া হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে। কৃষিখণ্ডত সৰ্বাধিক নিয়োগৰ সুবিধা সৃষ্টি কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে। আৰু বিভিন্ন ব্যক্তিগত খণ্ডত আমাৰ উঠি অহা যুৱক যুৱতীসকলে আত্মনিৰ্ভৰ হৈ আহিছে আৰু কৃষি যোগেদি তেখেতসকলে উপাৰ্জনৰ ক্ষেত্ৰত স্বাৱলম্বী হোৱাৰ দৃষ্টান্তমূলক উদাহৰণ দাঙি ধৰিছে। গতিকে তেখেতসকলক অধিক আগন্তুক দিনত উৎসাহিত কৰিব লাগিব, সহযোগিতা আগবঢ়াব লাগিব আৰু আমি বিশেষকৈ এই মুহূৰ্তত আমি সেইসকল খেতিয়ক ৰাইজক আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যিসকলে অসমৰ অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰাৰ ক্ষেত্ৰত কৃষিখণ্ডত কঠোৰ পৰিশ্ৰমৰ দ্বাৰা যিবিলাক শাক পাচলি আৰু ফল মূল উৎপাদন কৰিছে আৰু তেখেতসকলৰ উৎপাদিত সামগ্ৰী আজি বিদেশৰ বজাৰত আমি বিক্ৰী কৰিবলৈ সক্ষম হৈছোঁ। গতিকে সেইবাবে কেন্দ্ৰীয় চৰকাৰে কৰোণা আক্ৰান্ত অৰ্থনীতি পুনৰ টনকিয়াল কৰি তুলিবলৈ কৃষি ক্ষেত্ৰত গ্ৰহণ কৰা সংস্কাৰৰ জৰিয়তে দেশৰ কৃষকসকলে তেওঁলোকৰ আয় দুগুণ কৰিবলৈ সক্ষম হ'ব। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰণালয়ৰ উত্তৰ পূৰ্বাঞ্চলৰ দায়িত্বত থকা এল আৰ বিশ্বনাথে এই কথা সদৰি কৰিছে। আজি প্ৰেছ ইনফৰমেশ্যন ব্যুৰোৱে সাংবাদিকৰ সৈতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে আয়োজন কৰা ৱেবিনাৰৰ উদ্বোধনৰ সময়ত তেওঁ এই কথা প্ৰকাশ কৰে আৰু কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা বিভিন্ন গুৰুত্বপূৰ্ণ পদক্ষেপৰ কথা সদৰি কৰে। দেশৰ কৃষি ক্ষেত্ৰত বিকাশ সাধন কৰিবলৈ এই ক্ষেত্ৰত সমল ব্যক্তিসকলৰ সৈতে চৰকাৰৰ বিভিন্ন আঁচনিসমূহৰ সন্দৰ্ভত আলোচনা কৰিবলৈ এই ৱেবিনাৰৰ আয়োজন কৰা হৈছে। Has brought fundamental changes in agriculture and farm policy. This involves removing certain commodities from the Essential Commodities Act for greater freedom for the farming sector to choose what they want to produce, to market what they want to sell and to choose the medium. These fundamental and revolutionary reforms in the agriculture sector needs to be created awareness about so that farmers and all sections of people know about it in a most informed manner. The PIB Guwahati today organized a webinar involving agricultural economists from Indian Council for Agriculture, from Assam, Manipur and ICAR Umiam. It was joined by journalists from all the 8 states of the Northeast, and there was a lively discussion on the webinar on technical issues like how much to produce, what would be the price structure, what would be the medium of delivery of the products, the minimum support price and other things. The deliberations were very in-depth and created a new wave of enthusiasm and optimism
আক্রান্ত লোকৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি পাই আছে। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা টুইট যোগে প্ৰকাশ কৰা অনুসৰি আজি 95 জন লোক এই ৰোগত আক্ৰান্ত হয়। ইয়াকে ধৰি ৰাজ্যখনত আক্ৰান্ত লোকৰ সংখ্যা 2776 হৈছেগৈ। ইফালে ৰাজ্যখনত আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 665 বৃদ্ধি পাইছে। সম্প্ৰতি 2104 লোক কোভিড-19 আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ভাৰতত কোভিড-19 আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ হাৰ 48.37% হৈছে। দেশত এই পৰ্যন্ত মুঠ 1,24,095 লোকে এই ৰোগৰ পৰা চিকিৎসাৰ যোগেদি আৰোগ্য লাভ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ে প্ৰকাশ কৰা অনুসৰি যোৱা 24 ঘণ্টাত 5,220 লোকে এই ৰোগৰ পৰা আৰোগ্য লাভ কৰিছে। সম্প্ৰতি 1,20,406 লোক এই ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। মন্ত্ৰণালয়ৰ তথ্যমতে দেশত যোৱা 24 ঘণ্টাত 9,983 লোক এই ৰোগত নতুনকৈ আক্ৰান্ত হৈছে। হৈছে এদিনত সৰ্বাধিক আক্ৰান্তৰ অভিলেখ। ইয়াকে ধৰি আক্ৰান্তৰ মুঠ সংখ্যা 2,58,090 হৈছেগৈ। আনহাতে মৃত্যুৰ সংখ্যা হৈছেগৈ 7,207। আক্ৰান্তৰ দিশৰ পৰা ভাৰতে ইটালীক অতিক্ৰম কৰি বিশ্বৰ ষষ্ঠ স্থান দখল কৰিছে। সমগ্ৰ বিশ্বত কোভিড-19 সংক্ৰমণ এতিয়াও অব্যাহত আছে। এতিয়ালৈকে এই ৰোগত আক্ৰান্তৰ সংখ্যা 71,07,988 হৈছে। আৰোগ্য লাভৰ সংখ্যা 34,67,939 হোৱাৰ বিপৰীতে মৃত্যুৰ সংখ্যা হৈছে 4,06,454। এই ৰোগত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ, তাৰ পিছতে আছে ব্ৰাজিল, ৰাছিয়া, স্পেইন আৰু গ্ৰেট ব্ৰিটেইন। আমেৰিকাত 20,07,531, ব্ৰাজিলত 6,91,962 আৰু ৰাছিয়াত 4,76,658 লোক এতিয়ালৈকে কৰোণা আক্রান্ত হৈছে। আজিৰে পৰা সমগ্র দেশতে প্ৰায়বোৰ ব্যৱসায়িক প্ৰতিষ্ঠান নিয়ম নীতিৰ মাজেৰে খুলিবলৈ লোৱা হৈছে, যদিও শিক্ষানুষ্ঠান, চিনেমা হল, জিম, ছুইমিং পুল, মেট্ৰ ৰেল সেৱা আদিকে ধৰি কেতবোৰ প্ৰতিষ্ঠান এতিয়াও বন্ধ ৰখা হৈছে। বন্ধ ৰখা প্ৰতিষ্ঠানসমূহৰ সন্দৰ্ভত প্ৰস্তুত কৰা গ্ৰাফিক চাওঁ আহক। বিশ্ববাসীলৈ সুখবৰ যে ব্ৰিটিছ বিজ্ঞানীয়ে কোভিড-19 প্ৰতিষেধক গৱেষণাৰ দিশত প্ৰায় অন্তিম পৰ্যায়ত উপনীত হৈছে বুলি জানিব পৰা হৈছে। বিশেষ সূত্ৰই প্ৰকাশ কৰা অনুসৰি এণ্টিবডীৰ জৰিয়তে এই ৰোগ প্ৰতিৰোধৰ এক অভিনৱ চিকিৎসা উদ্ভাৱনৰ দিশত দ্ৰুত গতিৰে আগুৱাইছে। ইপিনে সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীক ৰুধিবলৈ বিজ্ঞানীসকলে নানান প্ৰয়াস চলোৱাৰ সময়তে ভাৰতত CSIRৰ তত্বাৱধানত ACQHৰ প্ৰয়োগেৰে ক্লিনিকেল পৰীক্ষা আৰম্ভ হৈছে। এতিয়ালৈকে 120 জন ৰোগীৰ শৰীৰত এই পৰীক্ষা কৰা হৈছে আৰু CSIRৰ সূত্ৰৰ পৰা জানিবলৈ পোৱা মতে এই পৰীক্ষাৰ ফলত সুফল পাব পৰা হ'ব। The drug discovery concept that has evolved over last 100 years is such that for each disease there is one cause and that one cause can be suppressed by one single chemical entity what we call as a drug or a medicine against that disease. This drug অইল ইণ্ডিয়া লিমিটেডৰ তিনিচুকীয়া জিলাৰ বাঘজান তৈলখণ্ডৰ বিষাক্ত তেল আৰু গেছ নিৰ্গমন আজিও অব্যাহত আছে। অইলৰ অগ্নি নিৰ্বাপক বাহিনী, খনন আৰু উৎপাদন বিভাগৰ লগতে ONGCৰ শিৱসাগৰ, নাজিৰা আৰু বৰোদাৰ 8-জনীয়া দুৰ্যোগ প্ৰশমন বিভাগে দিনে নিশা এই তৈলখাদৰ পৰা নিৰ্গমন হোৱা তেল আৰু গেছ বন্ধ কৰিবলৈ চেষ্টা চলাই আছে যদিও সফল হ'ব পৰা নাই। অইল কৰ্তৃপক্ষই ছিংগাপুৰৰ 3 গৰাকী বিশেষজ্ঞৰ দল এটাক এই নিৰ্গমিত গেছ আৰু তেল বন্ধ কৰাৰ বাবে দায়িত্ব অৰ্পণ কৰে। এই বিশেষজ্ঞৰ দলটো আজি আহি বাঘজানত উপস্থিত হৈছে। গোৱালপাৰা জিলাত বানপানীৰ লগতে ব্ৰহ্মপুত্ৰ নদীৰ গৰা খহনীয়াই জটিল ৰূপ ধাৰণ কৰিছে। জলেশ্বৰ সমষ্টিৰ 1 নম্বৰ চিলাৰ ভিতাত ব্ৰহ্মপুত্ৰ নদীৰ খহনীয়াই ভয়াৱহ ৰূপ লোৱাৰ লগতে বহু পৰিয়াল গৃহহাৰা হৈছে আৰু বিস্তীৰ্ণ ভূমি অঞ্চল খহনীয়াৰ ফলত দুয়োটত জাহ গৈছে। বানপানীৰ মাজতে স্থানীয় ৰাইজে বিভিন্ন ঠাইৰ পৰা বাঁহ আদি সংগ্ৰহ কৰি বাঁহ পুতি খহনীয়া ৰোধৰ প্ৰচেষ্টা চলাইছে। বিপিএফ দলৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন বিধায়ক হেমেন্দ্ৰনাথ ব্ৰহ্মই আজি তেওঁৰ দলীয় সমৰ্থকসহ সোমবাৰে UPPL দলত যোগদান কৰে। অসম ফুটবল সন্থাৰ সভাপতি শ্ৰী ব্ৰহ্ম BTCৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰ ৰাজনৈতিক উপদেষ্টা আছিল।
বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। যোৱা আঢ়ৈ মাহে বন্ধ হৈ থকা বিভিন্ন ধৰ্মীয় উপাসনাস্থলী, শ্বপিং মল, ৰেষ্টুৰাঁ, হোটেল আদিৰ পৰা পুনৰ খুলিবলৈ আৰম্ভ। শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো আৰম্ভ হৈছে পূজা অৰ্চনা। অসমৰ কৃষিখণ্ডক নতুন চালিকা শক্তিৰে আত্মনিৰ্ভৰশীল কৰাৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ আঁচনি। অসমত কোভিড 19ত আক্ৰান্ত লোকৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি, আজি নতুনকৈ 95 জন লোক এই ৰোগত আক্ৰান্ত। কৰোনা প্ৰতিৰোধৰ বাবে বিশ্বব্যাপী গৱেষণা অব্যাহত, ভাৰতত মানৱ শৰীৰত পৰীক্ষা আৰম্ভ, ইতিবাচক সফলতা লাভ কৰাৰ বাতৰি। আৰু তিনিচুকীয়া জিলাৰ বাঘজান তৈলখণ্ডৰ বিষাক্ত তেল আৰু গেছ নিৰ্গমন প্ৰতিৰোধ কৰিবলৈ ছিংগাপুৰৰ পৰা বিশেষজ্ঞৰ দল ঘটনাস্থলীত উপস্থিত। সন্ধিয়া বাতৰি ইমানতে শেষ হ'ল। পৰৱৰ্তী বাতৰি সংবাদ লোহিত প্ৰচাৰ কৰা হ'ব নিশা 8:30 বজাত। চাই থাকিব ডিডি অসম। নমস্কাৰ।